আমার অন্তরের মানুষ মাটির অতিকে আদরণীয় সন্মানীয় রঙিয়া বিধানসভা সমষ্টি রাজ্যিক বিজেপির মাননীয় যথেষ্ট ব্যক্তিসকল আপনাদের ইতিমধ্যেই চিনাকি করে দিছে। সাতটা মহিলা আসলে গতি মহিলাবিলাক পুরুষবিলাক যাক আছে তেওঁলোকৰো বোধ হয় ইয়াতে বহুতে হাত ডাঙা নাই কিন্তু বোধ হয় বহুতে পাইছে। হাইওয়ে মঞ্চ পর অধিকার সবই অধিকারীগণ সবই কিষান ভাইও সবসে পেলে মানে আপ সবই কাজ বহুত বহুত ধন্যবাদ করতা হুম কি আপ লোক ইহা পে আপনা সময় নিকাল কে আয়ে মিস্তাইবিলাক খেতি নকরে তেওঁলোকে খেতি করে আর সেইখানে কৃষি বিভাগের এই সভাখন পাইছে। এই আধুনিকরণটো কি যেদরে আমার পাওয়ার টিলার আহিল ট্রেক্টর আহিল দৈনি হাজিরা করে খায় সিহঁতর কারণে অসুবিধাও আছে কিছু কিছু নহয় নহয় এডভান্টেজ যত থাকে বলে ডিসএডভান্টেজ হার্ভেস্টর অর্থাৎ ধান কটা আর ধান মরণা মরা এই দুইটা একেলগে থাকা এই ইন্টিগ্রেটেড মেশিনখন ইয়াত ইন্ট্রোডিউস করা হল কৃষি বিভাগের জড়িয়ে 90% সাবসিডি রাকেশ আর রূপম নামর দুজন উঠি অহা প্রজন্মর যুবকে এই খেতি করে আছে। প্রায় 3 হেক্টর মাটিত রঞ্জিত সাবওয়ান এই খেতি করেছিল আর বীজর কারণে করেছে আটাইতক ভাল কথা নিজে সিড প্রডাকশন করেছে আর সেইখানে ধান কটার কারণে আর এই অঞ্চলের রাইজক কৃষক রাইজক সকাহ দিয়ার নিমিত্তে অতি কম সময়ত তেওঁলোকৰ ধান দৰা যেন চপাব পাৰে। কৃষিত যান্ত্ৰিকীকৰণ এই যান্ত্ৰিকীকৰণ অভিযান আৰম্ভ কৰি এই খেতি পথাৰত এইটো ইন্ট্ৰডিউচ কৰা হৈছে। মই ধন্যবাদ দিছোঁ বিভাগক লগতে কে ভি কে আৰু এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টক আশা কৰিছোঁ কৃষকসকলে এইখনো আদৰি লওক আৰু ইয়াৰ জৰিয়তে তেওঁলোকৰ কম সময়তে খেতিডৰাত যিখিনি উৎপাদিত সামগ্ৰী সেইখিনি চপোৱাৰ কাৰণে ব্যৱস্থা কৰিব পাৰিব। পাঞ্জাৱ আৰু হাৰিয়ানাত এটা খেতি বাৰ ইয়াতে খেতি কৰে কিন্তু আমাৰ অসমতেই কালচাৰটো গ্ৰ' কৰি উঠা আমাৰ অসমতো পাৰিব ইয়াৰ কাৰণে এৱাৰনেছ কম আছে কাউন্সিলিং হ'ব লাগিব লগতে আমাৰ কৃষকসকলৰ মটিভেশ্যনটো হ'ব লাগিব আৰু কৃষকসকলৰ মাইণ্ডচেটটো চেঞ্জ হ'ব লাগিব। আমাৰ অসমৰ কৃষকৰ কথা তেওঁলোকে কেজুৱেলি খেতি কৰে এক নম্বৰ নোহোৱা নহয় আছে কেইবাজনো চিনচিয়াৰ খেতিয়ক কিন্তু আমি মেক্সিমামে কিবাকৈ ধান দৰা চপাব পাৰিলে হ'ল কিবাকৈ ভূঁইডৰা মানে ৰুব পাৰিলে হ'ল কিবাকৈ শব্দটো এৰিব লাগিব আমি সুন্দৰভাৱে কৰিব লাগিব যে ই আমাৰ মেইন লক্ষ্য জীৱনৰ টাৰ্গেট যে জীৱন জীৱিকাৰ মেইন সন্ধান হৈছে কৃষি যেতিয়ালৈকে সেই এটিটিউডটো নাথাকে সেই চিন্তাধাৰাৰ কাম নকৰে তেতিয়ালৈকে এনেকৈ থাকিব। যেতিয়া আমাৰ উঠি অহা প্ৰজন্মৰ অৱশ্যে এতিয়া ওলাইছে যথেষ্ট আমাৰ অসমৰ পৰা বাহিৰত গৈছে আজি হংকং হওক বিভিন্ন ঠাইত আমাৰ উৎপাদিত সামগ্ৰী যিদৰে নলবাৰী ঘগ্ৰাবাৰৰ পৰা ৰঙালাও লক্ষ লক্ষ টকাৰ মানে দিব পৰাৰ সক্ষম হৈছে যে ধান প্ৰডাকশ্যন খুব ভাল হৈছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়েও ৰাইজ প্ৰকোপেশ্যন কৰি ধান যি আমাৰ খেতিয়কসকল আছে ধান উৎপাদন কৰে তেওঁলোকৰ উৎপাদিত সামগ্ৰীৰ এম এছ পি মিনিমাম ছাপোৰ্ট প্ৰাইচ ধৰিছে 2040 rupees অৰ্থাৎ 2040 পাৰ কুইণ্টেল ধানৰ দামো ধৰি দিছে। এফ চি আই ধান লোৱাৰ ব্যৱস্থা কৰিছে গোডাউনৰ ব্যৱস্থা কৰিছে য'ত 50% ছাবচিডি দিয়া গোটেই এফৰ্টখিনি দিয়া হৈছে। মই ভাবোঁ উঠি অহা প্ৰজন্মৰ যুৱক যুৱতীসকল যেতিয়া কৃষিৰ প্ৰতি আগবাঢ়ি আহিব এটা হোৱাইট কালাৰ জবতকৈ যদি আমি কৃষিকে জব বুলি ভাবোঁ নিশ্চয় আমাৰ খেতিপথাৰৰ নদন বদন হ'ব এমপ্লয়মেণ্টো হ'ব আৰু আমি ভাল খাদ্য খাবলৈ পাম। চৰকাৰৰ ফালৰ পৰা কিবা বিশেষ ব্যৱস্থা চৰকাৰে যথেষ্ট ব্যৱস্থা ইয়াত দেখিছে আপুনি কম্বাইন হাৰ্ভেষ্টৰ পোনপ্ৰথমে ময়ে দেখিছোঁ বা আজিকালি আগত আৰু কিমান ট্ৰেক্টৰ দিছে প্ৰতিখন গাঁৱত 70% ছাবচিডি ট্ৰেক্টৰ দিয়া হৈছিলে আমাৰ চৰকাৰ অহাৰ পিছতে
প্রধানমন্ত্রী কিষাণ নিধিত পয়সা দিয়েছে, কিষাণ সম্মান নিধি বছর 6000 টাকা পাই, কোনো প্রবলেমই নাই। একাউন্ট নম্বরটো দিলে 2000 তিনটা কিস্তিত পয়সা দিয়ে, কোনো সরকারটো এনেকুৱা যোজনা তৈয়াৰ কৰা নাছিলে। এইবিলাক আমি লাভ লব লাগিব আৰু তাৰ দ্বাৰা আমি কৃষি ক্ষেত্ৰত উপযোগ কৰিব লাগিব। সেই পইচা লৈ যদি মই পকেট খৰচ কৰোঁ, বাইকৰ তেল ভৰাওঁ, তেতিয়া কৃষকৰ ইনকাম কেনেকৈ হ'ব, ডাবল ক্ৰপিং কেনেকৈ হ'ব, ডাবল ইনকাম কেনেকৈ হ'ব? মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছে কৃষকক আমি সন্মান দিব লাগে। 2022 চন ভাৰতবৰ্ষৰ স্বাধীনতাৰ অমৃতকাল, এই অমৃতকালত তেওঁলোকৰ ইনকাম ডাবল হওক, ডাবল ক্ৰপিং কৰক, সেই নিমিত্তে কৃষক সন্মান নিধিৰ পইচা দিয়ে।